বা ভণ্টিহঁতে বহুত দিনৰ পৰা কৰিবলৈ ফুৰাবলৈ নিয়া কথা কৈছিল, কিন্তু এই সময়েহে লগ দিয়া নাছিল। পিছে আজি সময় আহি নিজে ক'লে বোলে যা আজি মই থাকোঁতে বা ভণ্টিহঁতক ফুৰাই আনগৈ। ময়ো ৰৈ নাথাকিলোঁ, কোবাকুবি গৈ মাহঁতক লৈ পালোগৈ ষ্টেচন মানে আকৌ ভুল নুবুজিবহে, আমি কোনো দীঘলীয়া যাত্ৰাত ওলোৱা। আমি আহিছোঁ চিলিং ষ্টেচন নামৰ ৰেষ্টুৰেণ্টখনলৈ। ৰেষ্টুৰেণ্টখনৰ চেহেৰাটো একেবাৰে ট্ৰেইনৰ ডবাটোৰ নিচিনা, অৱশ্যে লাইটৰ পোহৰত জাহাজৰ দৰে নলগা নহয়। বাৰু যি কি নহওক, ভিতৰটো চোৱাৰ উদ্দেশ্যে আমি সোমাই গ'লোঁ মুখ্য ডবাটোলৈ, আৰু তাৰপিছত এটা ডবাৰ পৰা আনটো ডবালৈ দীঘলীয়া লাইন। বোলো আহিছোঁ যেতিয়া চবতে ভুমুকি মাৰি থৈ যাওঁ। তেনেকৈ ভুমুকি মাৰি যাওঁতে ফাৰ্ষ্ট ফ্ল'ৰে পালোঁ। ইমান এটা ধুনীয়া লোকেশ্যন, তাতে পৰিয়ালৰ লগত এই সময়খনৰ কোনো তুলনা। আৰু এই কথাটো পৰিয়ালৰ পৰা আঁতৰত থকা লোকসকলতকৈ আৰু কোনেও ভালকৈ নুবুজে। ৰেষ্টুৰেণ্টখনৰ প্ৰত্যেকটো বস্তু বহুত ব্যতিক্ৰমীভাৱে সজোৱা আছে। ফটোজেনিকসকলৰ কাৰণে এইটো এটা পাৰফেক্ট লোকেশ্যন। শেষত মুখৰ তৃপ্তিৰ বাবে ভেনিলা আৰু চকলেট শ্বেক, লগতে পেটটো সন্তুষ্ট কৰিবলৈ আটাইৰে কাৰণে চিকেন বিৰিয়ানী অৰ্ডাৰ কৰিলোঁ। বিৰিয়ানীখিনি দেখি ৰ'বই নোৱাৰিলোঁ, বেছিকৈ লোৱাৰ উদ্দেশ্যে প্ৰথমতে বাতিটো দাঙি ল'লোঁ। বাৰু আজিলৈ ইমানেই, পুনৰ লগ পাম এটা নতুন ষ্টেচনত, মানে এটা নতুন লোকেশ্যনত।